নমস্কাৰ বন্ধু বান্ধৱীসকল, আজি আমি আলোচনা কৰিবলৈ লৈছোঁ ষষ্ঠ শ্ৰেণীৰ সমাজ বিজ্ঞান কিতাপখনৰ 14 নম্বৰ পাঠটি। পাঠটি হৈছে মহাজনপদ। মহাজনপদ পাঠটি তোমালোকে এবাৰ ভালদৰে পঢ়ি চাবা। মই ইয়াত প্ৰশ্নোত্তৰসমূহ আলোচনা কৰি দিছোঁ। আহা, আমি প্ৰশ্নসমূহ আলোচনা কৰোঁ। 1 নম্বৰ, সঁচা মিছা নিৰ্ণয় কৰা। ক, পুৰাতত্ত্ববিদসকলে খনন কাৰ্যৰ দ্বাৰা জনপদসমূহৰ বিষয়ে তথ্য লাভ কৰিছিল। উত্তৰ সঁচা। খ, জনপদৰ দিনত বিভিন্ন ৰঙৰ মাটিৰ পাত্ৰ তৈয়াৰ কৰা হৈছিল। উত্তৰ সঁচা। গ, মহাজনপদৰ সময়ত লোৰ ব্যৱহাৰ হোৱা নাছিল। উত্তৰ মিছা। ঘ, মহাজনপদৰ দিনত শস্যৰ ওপৰত 1/6 কৰ নিৰ্ধাৰণ কৰা হৈছিল। উত্তৰ মিছা। মহাজন পদসমূহ সমগ্ৰ ভাৰততে সিঁচৰিত হৈ আছিল। উত্তৰ সঁচা। 2 নম্বৰ, শুদ্ধ উত্তৰটো বাছি উলিওৱা। ক, তলত কোনখন মহাজন পদত ৰাজতন্ত্ৰ নাছিল। 1 মগধ, 2 লিচ্ছবি, 3 অংগ, 4 অৱন্ত। উত্তৰ মগধ। 6 নম্বৰ, মগধ ৰাজ্যৰ কাষতে থকা নদীখন হ'ল 1 গংগা, 2 যমুনা, 3 কোশী, 4 মহানদী। উত্তৰ গংগা। গ, তলত কোনখন ঠাইত 16 মহাজনৰ পদৰ অন্তৰ্ভুক্ত নহয়। 1 কুশল, 2 বৎস, 3 হস্তিনাপুৰ, 4 অৱন্তি। উত্তৰ হস্তিনাপুৰ। ঘ, কোন বৃত্তিৰ লোক মহাজন পদসমূহত নাছিল। ক, 1 বাহৈ, 2 কুমাৰ, 3 শিপিনী, 4 পেচাদাৰী স্থপিত। উত্তৰ পেচাদাৰী স্থপিত। 9 নম্বৰ, কোনজন ৰজাৰ দিনত মগধ সাম্ৰাজ্য পৰিণত হৈছিল। উত্তৰ বিম্বিসাৰ, 2 অজাতশত্ৰু, 3 মহাপদ্মনন্দ, 4 চন্দ্ৰগুপ্ত মৌৰ্য। উত্তৰ চন্দ্ৰগুপ্ত মৌৰ্য। 3 নম্বৰ, উত্তৰ লিখা। ক, মহাজন পদৰ দিনত কি উপায়েৰে খাদ্য শস্য উৎপাদন বঢ়োৱা হৈছিল। উত্তৰ, মহাজন পদৰ দিনত উন্নত ধৰণৰ লোৰে তৈয়াৰী সা সঁজুলি ব্যৱহাৰ কৰি আৰু বীজ সিঁচি পুলি ৰোপণ কৰি অধিক শস্য উৎপাদন কৰিছিল। খ, ৰাজন পদৰ নিৰ্বাচন কোনে কৰিছিল। উত্তৰ, ৰাজন পদৰ নিৰ্বাচন আৰ্যসকলে কৰিছিল। গ, মহাজন পদৰ ৰজাসকলে কিয় দুৰ্গ নিৰ্মাণ কৰিছিল। উত্তৰ, আনৰ আক্ৰমণৰ পৰা নিজকে ৰক্ষা কৰিবলৈ, নিজৰ প্ৰতিপত্তি বজাই ৰাখিবলৈ মহাজন পদৰ ৰজাসকলে দুৰ্গ নিৰ্মাণ কৰিছিল। ঘ, মগধ শক্তিশালী হোৱা মূল কাৰণবোৰ কি আছিল। উত্তৰ, মগধ শক্তিশালী হোৱা মূলতে আছিল ইয়াৰ প্ৰাকৃতিক সম্পদৰাজি। প্ৰধান নদী গংগা আৰু সোণ মগধৰ মাজেদি বৈ গৈছিল বাবে এই বিস্তৃত অঞ্চল সাৰুৱা আছিল। ইয়াৰ ফলত পৰিবহণ, পানী যোগান আদি সুবিধা হৈছিল। তদুপৰি মগধৰ বহু অঞ্চল হাবি বননিৰে পৰিপূৰ্ণ আছিল। হাবিত থকা হাতীবোৰ ধৰি আনি প্ৰশিক্ষণ দি সৈন্য বাহিনীৰ কামত লগোৱা হৈছিল। আনহাতে হাবিত থকা মূল্যৱান কাঠবোৰৰ জৰিয়তে ঘৰ সজা, জন্তুৰে টনা, গাড়ী সজা, ৰথ আৰু অন্যান্য সামগ্ৰী প্ৰস্তুত কৰাত সহায় হৈছিল। ইয়াৰ উপৰি মগধৰ কোনো অঞ্চলত লোৰ খনি পোৱা গৈছিল। এইবোৰ দ্বাৰা অস্ত্ৰ শস্ত্ৰ, কৃষিৰ সা সঁজুলি আৰু অন্যান্য আচবাব নিৰ্মাণ কৰা হৈছিল। সেয়েহে এই সকলো ফালৰ দ্বাৰা মগধ শক্তিশালী হৈ পৰিছিল। 9 নম্বৰ প্ৰশ্ন, মহাজন পদৰ দিনত লিপিক বিশেষকৈ কি কি কামত ব্যৱহাৰ কৰিছিল। উত্তৰ, মহাজন পদৰ দিনত লিপিক বিশেষকৈ ব্যৱসায়ীসকলে তেওঁলোকৰ প্ৰয়োজনীয় হিচাপ নিকাচ ৰাখিবৰ বাবে আৰু দূৰ দূৰণিলৈ খবৰ পঠিয়াবলৈ লিপি প্ৰয়োগ কৰিছিল। লিপিৰ সহায়ত ৰজাসকলে কৰ সম্বন্ধীয় হিচাপ লিখিত ৰূপত ৰাখিছিল। বন্ধু বান্ধৱীসকল, আজি এই পাঠটিত আলোচনা কৰিবলগীয়া বিষয় এইখিনিয়ে। যদি ভিডিঅ'টো চাই ভাল পালা তেন্তে লাইক, শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিবা। আৰু যদি ভিডিঅ'টো তোমালোকে ভালদৰে বুজি পোৱা নাই তেন্তে ভিডিঅ'টো ৰখাই বা ভালদৰে চাই ল'বা। তোমালোকে যদি এই পাঠৰ প্ৰশ্নোত্তৰসমূহ বহীত লিখিম বুলি ভাবিছা তেন্তে ডেছক্ৰিপশ্যনত লিংক দিয়া আছে, সেই লিংকটোত গ'লে তোমালোকে এই পাঠৰ প্ৰশ্নোত্তৰসমূহ বহীত লিখিব পাৰিবা।